ইউটিউব চেনেল নিকিজ ব্লগ। তো কি খবৰ আপোনালোক সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে, ময়ো ভালেই আছোঁ। আৰু আজি যিহেতু উৰুকা, আৰু সেয়েহে মোৰ ফালৰ পৰা আপোনালোক সকলোকে উৰুকাৰ লগতে মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মই ক'ত আছোঁ দেখিছেনে? এইটো চাওক, মই আছোঁ আমাৰ ঘৰৰ মেজি বুলিও ক'ব পাৰি, ভেলাঘৰ বুলিও ক'ব পাৰি, কাৰণ এইটো বহুত সৰু হৈছে। চাওক, বহুত সৰু হৈছে সেইকাৰণে ভেলাঘৰ কম, মেজি বেছি বুলিও ক'ব পাৰি। আৰু আজি আমি উৰুকাটো কেনেদৰে উদযাপন কৰোঁ মই ভাবিলোঁ আপোনালোককো অলপ দেখুৱাওঁ, সেইবাবেহে ভিডিঅ'টো বনালোঁ। আৰু চাই যাব মোৰ লগতে ভিডিঅ'টো। আৰু এয়া চাওক, ইয়াতে মই সৰু সুৰাকৈ অলপ অলপ যোগাৰ কৰি আছোঁ, মানে বস্তু বাহিনীখিনি ইয়াতে আনি লৈছোঁ ভেলাঘৰটোৰ ভিতৰত। এইটো হ'ল চিকেন, আৰু এইখিনি হ'ল মাছ, আৰু এইটো হ'ল ছাগলী, ছাগলীৰ মাংস। ইয়াতে সকলোবিলাক লৈ লৈছে আৰু তাতে মায়ে বনাব যোগাৰ কৰি আছে। এইখিনি আৰু কেনেকৈ কি কৰোঁ সকলোবিলাক দেখুৱাই যাম বাৰু আপোনালোকক, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইফালে চাওক, এয়া ইয়াতে মাছ ভজা হৈ আছে, এইটো খুৰি খাই দিয়া খাই। আৰু মই এইফালে ইয়াতে দেখিবলৈ পাইছোঁ এয়া যোগাৰ কৰি আছোঁ, পুৰা খানাৰ যোগাৰ পুৰা। আৰু এইটো আমাৰ জীয়ান, জীয়ান কেনেকুৱা লাগিছে ভোগালী বিহু? ভাল লাগিছে। আৰু তুমি কি কি খাবা এতিয়া? চৌকাম চৌকাম। কি কি খাবা, নামকেইটা কোৱা আকৌ। মাংস, চিকেন, চৌকাম। মাংস আৰু চিকেন বেলেগ বেলেগ হয় নেকি? চৌকাম। মাছ ভাজি থাকোঁতে গৰম গৰম মাছ খোৱাৰ মজাই বেলেগ, মাছ ধোৱা ধৰিছে, গৰম গৰম মাছ খোৱাৰ মজাই বেলেগ। চাওক এইফালে খুৰীয়ে পুৰা হেৰে লৈ লৈছে মাছটো, আৰু এইফালে মায়ে। এয়া এতিয়া খাম মাছ, পুৰা গৰম গৰম মাছ ধোৱাই ধৰিছে পুৰা। আৰু এয়া চাওক, এইটোত কি আছে জানেনে? এইটোত দেখাই আছোঁ বাৰু, এইটো চোঙা। আৰু এইটো চাওক, ইয়াৰ পৰা কি ওলাই চাওক, এইটো চাওক চুঙাত বনোৱা গাহৰি, চুঙাত পুৰা গাহৰি। আপোনালোকে জানেই মই গাহৰি খাই ভাল পাওঁ, এইটো আজি স্পেচিয়েল ডিছ। এইটো আমাৰ মা, আৰু এইফালে মাংসৰ যোগাৰ কৰি আছে। কি মাংস এইটো? ব্ৰইলাৰ। এইটো হ'ল আমাৰ বেমাৰী, এক নম্বৰ বেমাৰী। বেমাৰ ভাল পালি নে? চাওক এতিয়া জুই পুৱাই আছো, খানা ৰেডি হোৱাই নাই, অলপ চলপ কৰি আছে মাহঁতে। আৰু এতিয়া জুইত বহি বহি এইটো খাম। চাওক চিকেন পকোড়া কেনেকুৱা লাগিছে। আৰু এতিয়া চিকেনখিনি হৈ গ'ল, আৰু এতিয়া এইখিনি ছাগলী বহাই দিছে মায়ে। মই মাজতে সৰু গৈছিলোঁ সেইকাৰণে কিছুমান ভিডিঅ' বনোৱাই নহ'লে। এয়া আমাৰ মাটনটো প্ৰায় ৰেডি হৈছে আৰু। আৰু এতিয়া কেইটা বাজিছে জানেনে? ৰ'ব দেখাই আছোঁ, এয়া চাওক কেইটা বাজি গ'ল, আৰু এতিয়াও মায়ে ৰান্ধিয়ে আছে। কেইটা বাজে যে খাওঁতে ঠিক নাই আৰু। কেনেকুৱা ফিল মা? বেয়া নে ভাল? ভালে, উৰুকাৰ দিনাখন অলপ ৰাতিকৈ ভাত চাই ভাল লাগে, সোনকালে খাই ভাল নালাগে।
মই বহুত টোপনি ধৰিছে বাইদেউ এয়া এতিয়া বাজিল 12:17 আৰু আমি এতিয়া খাম এফালে সব ঠেলা ঘৰত বহি লৈছে পুৰা তুমি কেতিয়া খাবা তুমি কেতিয়া খাবা মা খুৰী একেলগে খাম বিহুৰ দিনাখন আমি এনেকৈ এনেদৰে মানে উৰুকাৰ দিনাখন বাহিৰতে ভাত খাই দিওঁ আৰু হাতে চাতে লৈ কিবা কিবি কৰি পেলাই আপোনালোকেও বাহিৰতে খাইনে জনাব দেই মই চেয়াৰতে বহি খাম বুলি কোৱাৰ কাৰণে মায়ে চাওকচোন কি কৰি দিছে এইখন পীৰা দি দিছে মোৰ ইয়াতে পীৰাখনত ধুনীয়া কৰি টেবুলৰ নিচিনা লৈ লৈছোঁ এতিয়া আৰু যিহেতু আমি আগতেই সকলোবিলাক খাইছোঁৱেই পেট ভৰিয়ে আছে খাব ইচ্ছা নাইয়ে তথাপিতো আৰু অলপ উৰুকা বুলি খাবই লাগিব সেইবাবে এতিয়া ছাগলীৰে খাই দিওঁ কাৰণ ভাজি থাকোঁতে আমি মাছ আৰু বইল মানে চিকেনটো সকলোবিলাক খায়ে দিছোঁ জানো জিয়ান এ আমি ভাত খাই আছো এতিয়া যি ভোগালীৰ মেজিৰ তলত ভাত খাই আমি সৰুকৈ মেজিটো বনাইছোঁ আচলতে এই মেজিত আমাৰ পৰিয়ালে ভাত খাইছোঁ আমি কিন্তু বাকী ৰাইজৰ লগত মেজি ভাত খাব পোৱা নাই কাৰণ আমাৰ জেগা নাই আৰু ইয়াতে মেজি ডাঙৰকৈ মেজি বনোৱা আচলতে যিহেতু জেগা নাই সেইকাৰণে আমাৰ পৰিয়ালৰ লগতে আমাৰ জিয়ান আমাৰ মেজিত আমাৰ চিম্পি এনেকৈ আমাৰ পৰিয়ালৰ সৈতে আমি একেলগে ভোগ কৰিছোঁ ইয়াতে আপোনালোকে চাওক আমি এয়া মাংস খাইছোঁ মটন এই মটন একেলগে খাই আছোঁ আচলতে ভোগালীৰ ভোগ যিয়ে সকলোৰে লগত আচলতে ভোগ কৰে কিন্তু আমি পৰিয়ালৰ লগতে খাইছোঁ সেয়েহে আপোনালোকে চাই থাকক আচলতে এনেকৈ অকলশৰে ভোগ কৰা বস্তু নহয় কিন্তু তথাপিও আমি ভোগ কৰিছোঁ এয়া আমাৰ খোৱা হৈ গ'ল কি কি খালি কওক মটন খালো চিকেন খালো মাছ খালো চুঙাত বনোৱা গাহৰি মাংস খালো আৰু মাছ খালো চুঙাত বনোৱা গাহৰি মাংস খালো চিকেন পকৰা খালো মানে কেনেকুৱা লাগিল চবতকৈ টেষ্টি কোনটো লাগিছে চিকেন পকৰা মজা মোৰো এয়া আমাৰ মেজি জ্বলিবলৈ ষ্টাৰ্ট হৈছে লাহে লাহে আকৌ আকৌ এবাৰ আকৌ এবাৰ মজা আৰু মই এটা কথা ক'ব বিচাৰিলোঁ আপোনালোকে হয়তো মোৰ মাতটো শুনি গম পাইছেই যে মোৰ বহুত মাতটো মানে বেলেগ হৈ আছে কাৰণ মোৰ উৰুকাৰ পিছদিনাখনৰ পৰাই বহুত অসুখ হৈ আছিলে চৰ্দি কাহ এনেকৈ গা বেয়া হৈ আছিলে বহুত সেইকাৰণে এইটো ভিডিঅ' আপলোড কৰাত বহুত দেৰি হ'ল তাৰ বাবে ক্ষমা বিচাৰিছোঁ আৰু আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো চাই আৰু যদি কিবা ভুল হৈছে তেতিয়াহ'লে ক্ষমা কৰিব ধন্যবাদ আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু এই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ বুলি ভাবিলোঁ ইয়াতে সামৰণি মাৰিম এই ভিডিঅ'টো আকৌ এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক সুস্থ থাকক আৰু লগতে সুখী হৈ থাকক সদায় এতিয়ালৈকে ইমানখিনিয়ে টেক কেয়াৰ বাই বাই